মই মোৰ প্ৰিয় কবিৰ প্ৰিয় কবিতাটো বাৰু পঢ়িলোঁ, কিন্তু কেতিয়াবা আপুনি লিখা কবিতাটোতো মোৰ প্ৰিয় হৈ পৰিব পাৰে, কিন্তু যেতিয়ালৈকে মোৰ কাষ নাপায়হি প্ৰিয় কেনেকৈ হ'ব? গতিকে এইখিনিতে মই অকণমানি এটি অনুৰোধ জনাম। যিসকলে আমাৰ প্ৰমোটো চাইছে তাত মই কৈছিলোঁ যে আপোনালোকৰ নিজা সৃষ্টিৰ অনুশীলনৰ যাত্ৰাও আমাৰ যাত্ৰাত অব্যাহত থাকিব। গতিকে সেই কথাষাৰৰ সংগতি ৰাখিয়ে ক'ব বিচাৰিছোঁ যে আমাৰ যিটো যাত্ৰাৰ ফেচবুক পেজ আৰু ইনষ্টাগ্ৰাম, তাত আপোনালোকে আপোনালোকৰ সৃষ্টিসমূহ পঠাওকচোন। মই সমূহ কবিতাই হওক বা আপোনালোকৰ সৰু সৰু লাভ ষ্টৰী হ'ব পাৰে, গল্প অনুগল্প হ'ব পাৰে, জীৱন বিষয়ক কিছু অনুভৱ হ'ব পাৰে, সেইবোৰ পঠাওক। মই চেষ্টা কৰিম সমূহ পঢ়িবলৈ।